মাতৃৰ কোলাই সন্তানৰ আটাইতকৈ নিৰাপদ আশ্ৰয়। সন্তানৰ সুৰক্ষাৰ বাবে সৰ্বস্ব ত্যাগ কৰিব পাৰে মাতৃয়ে। কিন্তু সমাজৰ এই প্ৰচলিত ধাৰণা ভুল প্ৰমাণিত এইখন অসমতে। পুত্ৰৰ ৰক্তৰে ৰঞ্জিত হৈছে মমতাহীন মাতৃৰ হাত। মানুহৰ মন মগজু জোকাৰি যোৱা এটা শিহৰণকাৰী ঘটনা। শীতল মস্তিষ্কৰে জন্মদাত্ৰী হত্যা কৰিলে কণমানি পুত্ৰ। প্ৰথমে নদীৰ পাৰলৈ নি পাঁচ বছৰীয়া কণমানি পুত্ৰক হত্যা। তাৰ পিছত পুত্ৰ নিৰুদ্দেশ হোৱাৰ নাটক ৰচিছিল ঘাতক মাতৃয়ে। মাৰ্ঘেৰিটাৰ এক নং লাজুমত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনা। দুৰ্গা পূজাৰ নৱমীৰ দিনাৰে পৰা নিৰুদ্দেশ হৈছিল মহিলাগৰাকীৰ পাঁচ বছৰীয়া কণমানি পুত্ৰ। প্ৰতিবেশীৰ ঘৰতো নিজ পুত্ৰক বিচাৰি হাবাথুৰি খাইছিল মহিলাগৰাকীয়ে। এঘাৰ অক্টোবৰতে মাতৃয়ে নিজৰ শিশুটি নিৰুদ্দেশ হোৱা বুলি মাৰ্ঘেৰিটা থানাত দাখিল কৰিছিল এজাহাৰ। পৰিয়ালৰ লগতে স্থানীয় ৰাইজেও শিশুটিক বিচাৰি চলাচ কৰিছিল। তাৰ মাজতে সোমবাৰে বুঢ়ীদিহিং নৈৰ চাপৰিত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল শিশুটিৰ মৃতদেহ। সমগ্ৰ ঘটনাত ৰহস্যৰ গোন্ধ পাইছিল স্থানীয় ৰাইজৰ লগতে আৰক্ষীয়ে। কাৰণ পুত্ৰ নিৰুদ্দেশ হোৱাৰ পিছতে মহিলাগৰাকীয়ে কৰিছিল অস্বাভাৱিক আচৰণ। কিন্তু তাৰ মাজতে ঘটনাক্ৰম জুকিয়াই চাই স্থানীয় ৰাইজৰ সন্দেহ পাইছিল মাতৃৰ ওপৰতেই, কিয়নো ঘটনাৰ দিনা মাকে এখন বেটাৰী ৰিক্সাত তুলি নিছিল পুত্ৰক, কিন্তু ঘূৰি আহোঁতে তেওঁৰ লগত নাছিল পুত্ৰ। মহিলাগৰাকীৰ গাৰ কাপোৰ কানিত লাগি আহিছিল বোকা। ব্লেক কালাৰৰ কাপোৰ পিন্ধাই টমটম টমটমক মাতিলে, মাতি হেনো উঠাই আনিলে। ঘূৰি আহোঁতে কিন্তু তাই অকলশৰে আহিছে। পোৱালীটোক নিয়া মানুহগৰাকী মাতৃ, আৰু যিহেতু মাতৃগৰাকী ঘূৰি আহোঁতে টমটমৰ পৰা অকলশৰে আহিছে বুলি সম্পূৰ্ণৰূপে আমি জ্ঞাত। তাকৰে ঘৰৰ ওচৰ পাঁজৰে মানুহ এজনে বোলে তেখেতৰ গাত বোকা লাগি থকা অহা দেখি পাইছিলে। তেখেতে ইমানখিনি মানে মাকে যে এই কামটো কৰিব পাৰিব বুলি আমি ভবাই নাছিলোঁ। এনেবোৰ তথ্যৰ ভিত্তিতে আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিছিল অভিযুক্ত মাতৃক। আৰক্ষীৰ জেৰাত ইতিমধ্যে মমতাহীন মাতৃয়ে স্বীকাৰ কৰিছে বৰ্বৰভাৱে নিজৰ এই পাঁচ বছৰীয়া পুত্ৰক হত্যা কৰাৰ কথা। সেইদিনা নদীৰ কাষলৈ নি নদীত ডুবাই নৃশংসভাৱে পুত্ৰক হত্যা কৰিছিল মাতৃ, আৰু তাৰ পিছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পুত্ৰহন্তা মাতৃক। কিন্তু এই ঘটনা পোহৰলৈ অহাৰ পিছতে উত্তেজিত হৈ পৰে স্থানীয় ৰাইজ। পুত্ৰহন্তা মাতৃক ৰাইজক গতাই দিয়াৰ দাবী তোলে উত্তেজিত লোকসকলে। আমি তাক যেনেকৈ ল'ৰাটোক শাস্তি দিছে, ল'ৰাটোক যেনেকৈ শাস্তি দিছে তাক তেনেকৈ শাস্তি দিব লাগে। তাক ফাঁচি দিলে সি একেবাৰে মৰি যাব। সেইটো সি ল'ৰাটো যেনেকৈ মৰিছে সি তেনেকৈ সি অনুভৱ কৰিব নোৱাৰিব। ল'ৰাটোক যেনেকৈ সি শাস্তি দিছে তেনেকৈ তাক শাস্তি দিব লাগে। লাগিলে আমাৰ হাতত তুলি দিয়ক, আমি শাস্তি দিম তাক। কিন্তু কিয় মাতৃয়ে হত্যা কৰিলে পুত্ৰক? একাংশ লোকৰ অভিযোগ পৰকীয়া প্ৰেমৰ বাবেই মহিলাগৰাকীয়ে সংঘটিত কৰিলে এই জঘন্য ঘটনা। শিৱসাগৰলৈ বিয়া হৈছিল মহিলাগৰাকী। বিগত এবছৰৰ পৰা স্বামীৰ পৰা আঁতৰি পৃথককৈ মাতৃৰ গৃহতে আছিল মহিলাগৰাকী। ইফালে পৰিয়ালে মহিলাগৰাকীক মানসিক বিকাৰগ্ৰস্ত বুলি ক'বলৈ বিচাৰিলেও সেই কথা অস্বীকাৰ কৰিছে স্থানীয় ৰাইজে। তাৰ বিপৰীতে পুত্ৰহন্তা মাতৃৰ ফাঁচীৰ দাবী তুলিছে সকলোৱে। মাক এজনী হৈ কেনে যদি ছোৱালীটো বাচ্চা এটা মাৰিব পাৰিছে, এই মাকক আপোনালোকক মই আমি কৈছোঁ আৰু গোটেই গাঁও মানে ইয়াৰ যিমান পাব্লিকখিনি আছে যে ফাঁচি তাক দিব লাগে। আৰক্ষীৰ সূত্ৰমতে পুত্ৰক হত্যাৰ কথা স্বীকাৰ কৰিলেও পাষাণ মাতৃয়ে আৰক্ষীক জনোৱা নাই হত্যাৰ কাৰণ। অধিক তথ্যৰ বাবে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে পুত্ৰহন্তা মাতৃক। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।